Peter? Maror ki osho. Peter, oye ke bhai ahi ahi kak pali rakhun. Ori bi rakhun itia.
পৰা বাক সাহেবে কেনেকৈ মাতি আছে শুনা নাই? আৰু বাক সাহেবে কেতিয়া মাতে? যেতিয়া দুপাল পিটা বৰষুণ দিয়ে। কোন সময়ত হুৰ হুৰাই দুপাল পিটা বৰষুণ আনে একো ঠিক নাই। আৰু এই যাক বৰষুণ চাবিচোন, একেবাৰে দুপাল পিটা বৰষুণ, গা ঘৰ উটি যায়, গা ঘৰ থাকে, একো ঠিক নাই। এনেকৈ কৈছ যে অথনিৰ পৰা বাক চাহেবে কেনেকৈ মাতি আছে শুনা নাই? আৰু বাক চৰাই কেতিয়া মাতে? যেতিয়া দুপাল পিটা বৰষুণ দিয়ে। চাবিচোন মই কোৱাটো হয় নে নহয়? আমাৰ পাছফালৰ ছালখন চোৱাই নহ'ল নহয়। অ' তই কোৱাৰ নিচিনাকৈ যদি দুপাল পিটা বৰষুণ হয়, অ' তেতিয়াহ'লে এইখন আৰু ভঙা ঘৰেই হ'ব। এইবোৰ আজি চাম কালি চাম কৈ থাকোঁতেই যায়। হেয়া শুনিলে নহয়? যাওঁ যাওঁ, এই যাক অহাৰ আগতে মই গৰুকেইটা বান্ধি থওঁগৈ। যা যা, আমাৰকেইটা ক'ত আছে জানো? এইবোৰ মানে বিচাৰি ফুৰে দিগদাৰ। যা যা, তই কোৱাটোৱে সঁচা, আজি ভালকৈ এজাক আহিব। ঐ অ শুনচোন, অ সৰু বাবাহঁতৰ সেইফালে চাবিচোন, তাত ভালে কেইজনী গৰু আছে। হ'ব দে, ঠিক আছে। কাঞ্চন, অ কাঞ্চন, অবতি, বৰষুণ আহিব এতিয়া, মেলি থোৱা কাপোৰ কেইটা আনিবলৈকে পাহৰিলি। আনিছো ৰ, ৰচনাখন লিখি এইখন আছিলে কাৰণেহে। আজি আকাশখনৰ ৰূপটো এনেকুৱা লাগিছে যেন দুপাল পিটা বৰষুণ এজাক দিব। অ আকাশখন কলায়ে কৰি আহিছে। Ah!
কওঁতে বাইকত গ'ল, মই ইমানকৈ বিচাৰি ফুৰিছোঁ আৰু তইনো ইয়াত কি কৰি আছ? মনটো একেবাৰে বেয়া উঠিলোক, বায়ে পিতায়ে ওচৰতে আছে। হ'ব দে বৌতি, অ' বৌতি, তই আজিকালি কিয়নো ইমান মন মাৰি থাকো? ঠুলুকো, পিতায়ে ওচৰৰ পৰা এপাক চাই আহিগৈচোন, মোৰ কথা তই বাদ দে। হ'ব দে, মই পিতায়ে ওচৰলৈকে গৈ আছোঁ। যা। পিতাই মই আছো নহয়, পিতাই তই এনেকুৱা নকৰিবিচোন, পিতাই অ পিতাই ৰচোন, মই আছো পিতাই। অপিতাই নকবি এনেকুৱাবোৰ, এনেকুৱা কথা নকবি পিতাই, মই আছো নহয়, তোৰ একো হ'বলৈ নিদো, তোৰ একো নহয় পিতাই, একো কথা মনলে নানিবি পিতাই। বুজা নাই তোৰ কি হৈছে, তই এনেকৈ থাকিলে মোৰ মনটো বেয়া লাগে নহয়। কি হৈছে জানো, মোৰ মনটো দেখোন বৰ ভাল লাগি থকা নাইও, পিতায়ে গাটো দিনক দিনে বেয়া ফালেহে গৈছে, মই কিবা এটা বৰ অশান্তিত ভুগি আছো উঠোলোক। সোনকালে বিদায় চলে আহ।
Bidai, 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 bid